চৰকাৰৰ নতুন এছঅপিৰ অনুসৰি অষ্টম শ্ৰেণীলৈকে বন্ধ থাকিব ৰাজ্যৰ সকলো জিলাৰ শিক্ষানুষ্ঠান। অষ্টম শ্ৰেণীলৈ বন্ধ থাকিব অসমৰ সকলো জিলাৰ শিক্ষানুষ্ঠান। আনহাতে নৱম দশম শ্ৰেণীৰ বিদ্যালয়ত পাঠদান হ'ব সোমবাৰ, বুধবাৰ আৰু শুকুৰবাৰে। বিপৰীতে একাদশ আৰু দ্বাদশ শ্ৰেণীৰ পাঠদান হ'ব মঙলবাৰ, বৃহস্পতিবাৰ আৰু শনিবাৰে। নতুন নিৰ্দেশনা অনুসৰি 25 জানুৱাৰীৰ পৰা প্ৰযোজ্য হ'ব এই নিৰ্দেশনা। অৱশ্যে এই সময়ছোৱাত অনলাইন ক্লাছসমূহ পূৰ্বৰদৰে চলি থাকিব আৰু পৰৱৰ্তী নিৰ্দেশনা নিদিয়া পৰ্যন্ত অষ্টম শ্ৰেণীলৈ বিদ্যালয় বন্ধ থাকিব। ৰাজ্যৰ কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি বিদ্যালয় বন্ধৰ নিৰ্দেশনা জাৰি কৰিছে শিক্ষা বিভাগে। নীৰজ চোপ্ৰালৈ ৰাষ্ট্ৰপতিৰ পৰম বিশ্বস্ত সেৱা পদক। টকিঅ' অলিম্পিকত স্বৰ্ণ পদক জয় কৰি ইতিহাস সৃষ্টি কৰা জেভলিন থ্ৰোৱাৰ নীৰজ চোপ্ৰাক প্ৰদান কৰা হ'ব ৰাষ্ট্ৰপতিৰ পৰম বিশ্বস্ত সেৱা পদক। সেনাৰ 4নং ৰাজপুতানা ৰাইফলছ ৰেজিমেণ্টৰ সুবেদাৰ নীৰজ চোপ্ৰাক 73 সংখ্যক গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি ৰাষ্ট্ৰপতিয়ে প্ৰদান কৰিলে এই সন্মান। উল্লেখ্য যে নীৰজ চোপ্ৰাকে ধৰি সেনাৰ মুঠ 388জন জোৱান তথা বিষয়াক বীৰত্বৰ বাবে ৰাষ্ট্ৰপতিয়ে মেডেল ঘোষণা কৰিছে। এই মেডেলসমূহৰ ভিতৰত আছে 12টা শৌৰ্য চক্ৰ, 29টা পৰম বিশ্বস্ত সেৱা আৰু 4টা উত্তম যোদ্ধা সেৱা পদক, 53টা অতি বিশ্বস্ত সেৱা পদক, 13টা যুদ্ধ সেৱা পদক আৰু 122টা বিশিষ্ট সেৱা পদক।